ক্ৰেডিট লিমিট হৈছে 20,000 টকা। আমি 10x ৰিবট পইণ্ট পাম। নমস্কাৰ, আজি আমি আনবক্সিং কৰিব লৈছোঁ SBI কাৰ্ড চিম্পলি ছেভ ৰুপে ভেৰিয়েণ্টৰ। কাৰ্ডখনৰ প্ৰথমতে ফ্ৰণ্ট পেজত আছে মোৰ নাম ঠিকনা, যিটো মই কলমেৰে কাটি ৰাখিছোঁ, আৰু বেক চাইডে আছে পূৰা চিল পেকত আছে এনেকৈ। প্লিজ ডু নট শ্বেয়াৰ your card number, expiry date, CVV, PIN or OTP। কাৰ্ডখনৰ প্ৰথমতে লিখাই আছে যে কেতিয়াও কাৰো লগত কাৰ্ডৰ নাম্বাৰ, এক্সপায়াৰী ডেট, CVV, PIN আৰু OTP শ্বেয়াৰ নকৰিব। কাৰ্ডখন ফ্ৰণ্ট পেজে এনেকুৱা আৰু বেক চাইডে এনেকুৱা। বলক আমি কাৰ্ডখন অপেন কৰোঁ। কাৰ্ডখন বহুত হাৰ্ডভাৱে পেকিং কৰি থৈ দিয়া আছে, যিটো খোলাত এখন হাতেৰে সক্ষম হয়, সেইবাবে চাওক আপোনালোকে। কাৰ্ডখনৰ ভিতৰৰ পৰা সকলো বস্তুখিনি উলিয়াই লওঁ এক চাইডত। তাৰপিছতে বক্সটো ইয়াৰ ভিতৰত প্ৰথমতে ফ্ৰডৰ পৰা বাচিবৰ কাৰণে, আপুনি বিপদৰ পৰা বাচিবৰ কাৰণে ডু নট শ্বেয়াৰ, কাৰো লগত শ্বেয়াৰ নকৰিব। ওৱান টাইম পাছৱৰ্ড কাৰো লগত শ্বেয়াৰ নকৰিব। পিন নম্বৰ কেতিয়াও শ্বেয়াৰ নকৰিব। 4টা ডিজিটৰ আপোনাৰ এটা পিন নম্বৰ থাকিব, MPIN, সেইটো কেতিয়াও কাৰো লগত শ্বেয়াৰ নকৰিব। CVV নম্বৰ, কাৰ্ডৰ পিছফালে 3টা ডিজিটৰ এটা CVV নম্বৰ থাকে, সেইটোও কেতিয়াও শ্বেয়াৰ নকৰিব। এক্সপায়াৰী ডেট, আপোনাৰ নামৰ তলতে এক্সপায়াৰী ডেট থাকিব, সেইটো কাৰো লগত শ্বেয়াৰ নকৰিব। ফোন কলত আপুনি কেতিয়াও কাকো কাৰ্ডৰ বিষয়ে আপোনাৰ ডিটেইলছবোৰ নজনাব। তেতিয়া আপুনি এই ফ্ৰডৰ পৰা বাচি থাকিব পাৰিব। ইয়াত আৰু একো নাই। তাৰপিছত আহিলে আমাৰ ইনজয় মোৰ, ছেভ মোৰ বুলি এইখনত আছে এক্সক্লুজিভ বেনিফিটছ। চিম্পলি ছেভ ক্ৰেডিট কাৰ্ডখনৰ এক্সক্লুজিভ বেনিফিটৰ বিষয়ে এইখনত লিখা আছে। 10x ৰিবট পইণ্ট, 10x ৰিবট পইণ্ট পাব আপুনি ডাইনিং, মুভি, গ্ৰ'চাৰী আৰু ডিপাৰ্টমেণ্টেল ষ্ট'ৰত। এটা ৰিবট পইণ্টৰ ভেলু 25 পইচা। 150 টকা খৰচ কৰিলে এটা ৰিবট পইণ্ট পাব, 25 পইচা পাব। 150 টকা খৰচ কৰিলে ৰিবট পইণ্ট ৰিডিপশ্যন। 4টা ৰিবট পইণ্টৰ দাম 1 টকা, এটা 25 পইচা। এইটো আপুনি 2000টা পইণ্ট হ'লেহে আপুনি ৰিডিম কৰিব পাৰিব। তাৰপিছত ফিউল চাৰ্চাৰ ৱেভাৰ, আপুনি 1% ফিউল চাৰ্চেছ ৱেভাৰ পাব যদি এনেকৈ 500 টকাৰ পৰা 3000 টকাৰ ভিতৰত আপুনি যদি যিকোনো পেট্ৰল পাম্পত তেল ভৰায়, তেনেহ'লে 1% আপুনি মাফ পাব। এনুৱেল ফিজ ৰিভাৰ্চেল, আপুনি যদি 1 লাখ টকা আপুনি এবছৰত এইখন কাৰ্ডৰ জৰিয়তে স্পেণ্ড কৰিব পাৰে, আপুনি যিটো নেকি এনুৱেল ফিজ সেইটো মাফ হৈ যাব। এনুৱেল ফিজ 499 টকা প্লাছ GST, আৰু জইনিং ফিজো ঠিক তেনেদৰে 499 প্লাছ 18% GST। কমপ্লিমেণ্টাৰী এড অন কাৰ্ড, এইখন কাৰ্ডৰ আপুনি 3খন কমপ্লিমেণ্টাৰী এড অন কাৰ্ড বনাব পাৰিব। স্পাউচ, চিবলিং, পেৰেণ্টছ আৰু চিলড্ৰেনৰ কাৰণে, নিজৰ ল'ৰা ছোৱালীৰ কাৰণে, নিজৰ মা দেউতাৰ কাৰণে, নিজৰ ৱাইফৰ কাৰণে এইখন কাৰ্ডত আপুনি 3খন এড অন কাৰ্ড বনাব পাৰিব। আৰু শেষত মোৰ এই ক্ৰেডিট কাৰ্ডখনৰ লিমিট হৈছে 20,000 টকা আৰু কেছ উইথড্ৰল লিমিট হৈছে 3,000 টকা। আৰু মই যিটো ইয়াত খৰচ কৰিম, বিল যোনটো জেনেৰেট হ'ব, ষ্টেটমেণ্ট জেনেৰেট হোৱাৰ দিনটো হ'ল 10 তাৰিখ, প্ৰত্যেক মাহৰ 10 তাৰিখে বিল জেনেৰেট হ'ব। ইয়াত আৰু বাকী কিছুমান কথা লিখি থৈ দিয়া আছে, যিবোৰ আমি পিন কেনেকৈ বনাব লাগিব অনলাইনৰ দ্বাৰা, আৰু কেনেকৈ কিবা ফ্ৰড হ'লে আমি হেল্পলাইনৰ যোগেদি কেনেকৈ ব্লক কৰিব পাৰিম, এইবোৰ ইয়াত লিখা আছে। আৰু ইয়াত বহুত কিবাকিবি লিখি থৈ দিয়া আছে, যিবোৰ আমি এতিয়া অলৰেডি এইকেইখন কাৰ্ডত পঢ়িলোঁ। ঠিক তেনেকৈ ইয়াতো একে লিখি থৈ দিয়া আছে। মেইন কাৰ্ডখন হ'ল এইখন মোৰ চিম্পলি ছেভ ভিজা ভেৰিয়েণ্টত আহিছে, প্লেটিনাম কাৰ্ড। আপোনালোকে পাৰিলে ৰুপে কাৰ্ড এপ্লাই কৰিব, তেতিয়া আপুনি অনলাইন ট্ৰানজেকশ্যন ইয়াৰ দ্বাৰা কৰিব পাৰিব। গুগল পে', ফোনপে'ৰ যোগেদি আপুনি অনলাইন ট্ৰানজেকশ্যন কৰিব পাৰিব। ময়ো ৰুপে ক্ৰেডিট কাৰ্ডে এপ্লাই কৰিছিলোঁ, কিন্তু ভুলবশতঃ ভিজা এপ্লাই হৈ গ'ল, সেইবাবে ইয়াত ভিজা এখন আহিলে। ইয়াত আপোনালোকক ক'ব বিচাৰিছোঁ, এইটো যে এক্সপায়াৰী ডেট, এইটো নাম্বাৰৰ তলত এইটো এক্সপায়াৰী ডেট, আৰু পিছফালে থাকে এইখিনি থাকে CVV কোড। এইবিলাক কেতিয়াও শ্বেয়াৰ নকৰিব। এই নাম্বাৰটো সম্পূৰ্ণভাৱে শ্বেয়াৰ নকৰিব। এইটো যোনটো এক্সপায়াৰী ডেট এইটো শ্বেয়াৰ নকৰিব, নামটোতো শ্বেয়াৰ নকৰিব।